নমস্কার এই মুহূর্তে আপনাদের চাইছে সাহিদ টেকনোলজি ইউটিউব চ্যানেল এই চেনল কেবাও গুরুত্বপূর্ণ খবর আপনার আগবহা হয়েছে যিকিটা খবর আপনাদের জনটা অত্যন্ত দরকারি আর এই খবর কীটা আপনাদের উপস্থাপন করার আগরেই আপনাদের যদি এই চ্যানেল নতুন করে চেনল প্লিজ সাবস্ক্রাইব করে থাক আর ভিডিওট একটা লাইক করে উৎসাহিত করবেন প্রথমত এই মুহূর্তে অতি গুরুত্বপূর্ণ একটা ডর খবর মুি হয়েছে কেন রাজ্য আজি কিমানজন লোক ইতিমধ্যে কৰোণা ভাইৰাছত আক্ৰান্ত হৈছে আৰু এই মাৰাত্মক ভাইৰাছবিধত ইতিমধ্যে কিমানজনক মৃত্যু খাব দিবলগীয়া হৈছে সকলো তথ্য আহি পৰিছে এই মুহূৰ্তত টুইটাৰযোগে মুখ্যমন্ত্ৰীগৰাকীয়ে জনায় কিয়নো ৰাজ্যৰ ক'ভিড পজিটিৰ ওপৰত লক্ষ্য ৰাখি যি দিনটোত কিমানজন লোক ইতিমধ্যে সন্ধিয়ালৈকে আক্ৰান্ত হয় তাৰ পৰা লক্ষ্য ৰাখি ৰাজ্যৰ ক'ভিড এছ অ' পিখন কিছু সাল সলনি কৰি থাকে ৰাজ্য চৰকাৰে আৰক্ষীৰ বাবে ইতিমধ্যে আজি নতুন এছ অ' পি জাৰি কৰাৰ সেই সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু ৰাজ্যৰ আজি ক'ভিডৰ পজিটিভতাংশৰ তলত আছে কিন্তু অৱশ্যে আক্ৰান্ত লোকৰ সংখ্যা কালিৰ তুলনাত কমিছে মৃত্যুৰ সংখ্যাও কালিৰ তুলনাত আজি কমিছে বিগত চৌব্বিছ ঘণ্টাত ইতিমধ্যে কৰনা ভাইৰাছত আক্ৰান্ত হৈছে নশ ঊনানব্বৈ গৰাকী লোক আৰু ৰাজ্যখনৰ মুঠতে এক লাখ সাত হাজাৰ দুশ প পঁচাশী তাই ইতিমধ্যে ক'ভিড পৰীক্ষা সম্পূৰ্ণ কৰা হয় লগতে কৈছে যে আজিৰ দিনটোত ৰাজ্যত ক'ভিডত ইতিমধ্যে প্ৰা আক্ৰান্ত হৈছে ঊনৈছগৰাকী লোক প্ৰাণ হেৰুৱাইছে আৰু এই ঊনৈছগৰাকী লোকে মৃত্যু খাব দিবলগীয়া হৈছে কাৰণ মৃত্যুত বিগত চৌবিছ ঘণ্টাত আক্ৰান্ত হৈছে এশ ষাঠিগৰাকী লোক আৰু ক'ভিডৰ পজিটিভ দেহাৰ হৈছে জিৰ' দশমিক বিৰান্নব্বৈ শতাংশ এই সমস্যাৰ সুস্থতা আহাৰ হৈছে ছিয়ান্নব্বৈ দশমিক বাসত্তৰ শতাংশ আৰু সেই সকলো ক'ভিড পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি ইতিমধ্যে সামগ্ৰিক ক'ভিড পৰিস্থিতি লক্ষ্য ৰাখি ৰাজ্য নতুন এছ অ' পি জাৰি কৰিছে নতুন এছ অ' পি অনুসৰি কিছুমান জিলাত একেই আছে নীতি নিয়ম কিন্তু বাকী জিলাসমূহ বহুত জিলাতে সম্পূৰ্ণ নীতি নিয়ম সাল সলনি কৰিছে আৰু ইয়াত প্ৰথমতে আহিছে যে নতুন এছ অ' পি অনুসৰি গোলাঘাট আৰু যোৰহাট আৰু ইয়াত কৈছে প্ৰথমতে লখিমপুৰ আৰু গোলাঘাট জিলাৰ চৌব্বিছ ঘণ্টাই সম্পূৰ্ণৰূপে লকডাউন দিয়াৰ সিদ্ধান্ত গ্ৰহণ কৰিছে এটা বহুতেই ডাঙৰ খবৰ পাঁচখন জিলাৰ ৰেড জোন আছিল পাঁচখন জিলাৰ পৰা তিনিখন শিথিল সেই তিনিখন হৈছে যোৰহাট শোণিতপুৰ আৰু বিশ্বনাথ জিলা আৰু বাকী দুখন জিলা ইতিমধ্যে সম্পূৰ্ণ চৌব্বিছ ঘণ্টাই লকডাউন দিয়াৰ সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু এতিয়াৰ পৰা ইয়াত কৈছে তদুপৰি পূৰ্বৰ দৰে বন্ধ থাকিব আন্তঃজিলা যাতায়াত কিন্তু কালিলৈ পৰা যিকোনো দুটা দিনৰ বিবাহ ইতিমধ্যে খুলি দিব পাৰে আন্তঃজিলা যাতায়াত কিয়নো আন্তঃজিলা যাতায়াত অহা সপ্তাহত অৰ্থাৎ কাইলৈ সোমবাৰৰ পৰা যিকোনো দুটা বা তিনিটা বাৰ ইতিমধ্যে ঘোষণা কৰিব মুখ্যমন্ত্ৰীগৰাকীয়ে আৰু সেই তিনিটা দিন আন্তঃজিলা যাতায়াত খুলি দিব আৰু আনহাতে আজি কেন্দ্ৰীয় চৰকাৰে ক'ভিডৰ জিলাভিত্তিক সংক্ৰমণৰ দিশত এতিয়াও উদ্বেগজনক স্থিতি দেখা থকা দেশৰ দহখন ৰাজ্যৰ ভিতৰত অসমক অন্তৰ্ভুক্ত কৰিছে আৰু সেয়ে ইয়াত কৈছে যে ক'ভিডৰ আক্ৰমণৰ দহ শতাংশতকৈ বেছি জিলাসমূহৰ অধিক ইতিমধ্যে কঠোৰ ব্যৱস্থা গ্ৰহণৰ নিৰ্দেশ দিছে ইতিমধ্যে কেন্দ্ৰীয় চৰকাৰে আৰু দেশৰ দহখন ৰাজ্য চৌল্লিছখন যে ইতিমধ্যে জিলাত এতিয়াও ক'ভিডৰ সংক্ৰমণ উদ্বেগজনক হৈ আছে কিন্তু এই বৃহৎ সিদ্ধান্ত অসমত কৰিছে আৰু এতিয়াৰ পৰা অসমত সম্পূৰ্ণভাৱে বাকী জিলা কিহন এই চা পাঁচখন জিলা বাদ দি এই পাঁচখন জিলাত তিনিখন জিলা ইতিমধ্যে দিনৰ দৌৰি পাছলৈকে যিহেতু দোকান খুলিব দিছে আৰু বাকী জিলাসমূহৰ সম্পূৰ্ণ ৰাতিলৈকে ইতিমধ্যে দোকান পোহাৰ ব্যৱসায়িক প্ৰতিষ্ঠান খোলাৰ নিৰ্দেশনা জাৰি কৰিছে ৰাজ্যৰ পঁচিছখনকৈ অধিক জিলাত সেই সন্ধিয়াৰ পাছতে ইতিমধ্যে আন এটা বহুতে ডাঙৰ খবৰ মুকলি হৈছে এটা ভয়ংকৰ বিগ ব্ৰেকিং নিউজ এটা নিলজ্জ ঘটনা সংঘটিত হৈছে কিয়নো এগৰাকী মহিলাক ইতিমধ্যে তেওঁ জোনাংগত জলকীয়া ভৰাই দিছে আৰু তাৰপিছতে সমগ্ৰ ভিডিঅ' বনাইছে আৰু এই ভিডিঅ' ইতিমধ্যে ছ'চিয়েল মিডিয়াত ভাইৰেল কৰিছে আৰু ধৰ্ষণকাণ্ড এই ঘটনা সংঘটিত হৈছে আৰু কিয়নো এগৰাকী মহিলাক তেওঁৰ জৌনাংগত জলকীয়া ভৰাই এক নীলজ্জ ঘটনা সংঘটিত কৰিছে আৰু নিলজ্জ নীলজ্জ ঘটনাৰ ভিডিঅ' সমগ্ৰ ছ'চিয়েল মিডিয়াত এতিয়া এৰি দিছে আৰু ইয়াত কৈছে অত্যাচাৰী শহুৰৰ পৰিয়াল জোৰ জোৰকৈ বিষ খায় আৰু জৌনাংগত জলকীয়া ভৰাই আৰু মৃত্যুৰ পূৰ্বে ইতিমধ্যে বোৱাৰী ভিডিঅ' কৰি থৈ গ'ল সকলো আৰু বিয়াৰ তিনিটা মাহ ভৰ্তি হোৱা নাছিল আৰু অত্যাচাৰ হৈ অৱশেষত কৰোণ মৃত্যু খাব দিলে দুৰ্ভগীয়া প্ৰিয়া নামৰ এগৰাকী মহিলাই আৰু যৌতুকৰ বাবে শহুৰ ঘৰে নিয়ম নিয়ম অত্যাচাৰ কৰি প্ৰাণ ল'লে ন বোৱাৰী আৰু মাৰপিট কৰা শান্ত নাথাকি জোৰ জোৰকৈ বিষয়াই দিয়ে বোৱাৰীক আৰু লগতে বোৱাৰীগৰাকীয়ে ইতিমধ্যে জনাংগত জলকী ভৰাই দিছিল জলকীয়া আৰু লগতে যৌতুকৰ নামত বোৱাৰীৰ ওপৰত কৰা অত্যাচাৰ ঘটনা ইতিমধ্যে ৰাজস্থানৰ ভিলাৱাৰ হৈছে আৰু হস্পিটেলৰ মৃত্যুৰ যুঁজি যুঁজি অৱশেষত মৃত্যুৰ ওচৰ হাৰ মানিলে অত্যাচাৰ বলি হোৱা প্ৰিয়ে আৰু ইতিমধ্যে পি আৰ পি টি এগৰাকী হেড কনষ্টেবল আছিল কিন্তু তথাপিও আৰক্ষী বিষয়াগৰাকী কইনাৰ ওপৰত অত্যাচাৰ চলাই যায় শাহুৰ ঘৰে আৰু বিয়াত প্ৰায় সকলো বস্তুৱে দিয়াৰ পিছতো বিয়াৰ মাত্ৰ চাৰিদিনৰ পিছত পুৱাৰ ছয় পুনৰ ছয় লাখ টকা বিচাৰি অত্যাচাৰ আৰম্ভ কৰে বিয়াৰ ওপৰত আৰু যেতিয়া টকা দিবলৈ অমান্তি হয় অত্যাচাৰ সীমা চেৰাই যায় আৰু প্ৰায় ইতিমধ্যে মাৰপিট কৰাৰ লগতে ঘৰ কাষৰ জংঘললৈ নি নাঙত কৰি ইতিমধ্যে জোৰাকত জোৰ জোৰ কৰি জলকীয়া ভৰাই দিয়ে আৰু সিমানেই খান্টন ৰাখি অৱশেষত বিষ খুৱাই দিয়ে আৰু তাত সন্ধিয়াৰ পাছত এই মুহূৰ্তত আন এটা ডাঙৰ খবৰ মুকলি হৈ আহিছে কাৰণ ৰাজ্যৰ সকলো চৰকাৰী কৰ্মচাৰীৰ বাবে বৃহৎ ঘোষণা কৰিছে এই মুহূৰ্তত কিয়নো কৈছে যে কৰ্মচাৰীৰ বাবে বাম্পাৰ খবৰ আনিছে চৰকাৰে সপ্তাহ তিনিদিন ছুটি আধা ঘণ্টাতকৈ বেছি কাম কৰিলে ইতিমধ্যে অভাৰ টাইম তাৰ লগতে কৰ্মচাৰীৰ দৰমহা কিমান শতাংশতকৈ বৃদ্ধি কৰিছে এতিয়াৰ পৰা আৰু ইয়াতকৈ চাকৰি জীৱনৰ জীৱিৰ বাবে ইতিমধ্যে কৰ্মচাৰীৰ বাবে ভাল খবৰ আহি পৰিছে আৰু এতিয়াৰ পৰা বিউটিৰ নিৰ্ধাৰিত সময়তকৈ যদি কোনো কৰ্মচাৰী ত্ৰিছ মিনিটটো অধিক বেছিকৈ কাম কৰিবলগা হয় এতিয়া নতুন আইন বলবৎ হ'ব এই মাহৰ পৰাই আৰু তেন্তে অভাৰ টাইমৰ হিচাপত কৰ্মচাৰীজনে অতিৰিক্ত ধৰ্ম দৰমহা ইতিমধ্যে লাভ কৰিবলৈ সক্ষম হ'ব এটা বহুতে ডাঙৰ খবৰ আপুনি যদি আপোনাৰ কৰ্মৰত অৱস্থাত আপুনি এজন যদি কৰ্মচাৰী তেন্তে আপুনি ত্ৰিছ মিনিটটো যদি আপুনি অতি অতিৰিক্ত কাম কৰে তেন্তে আপোনাক অধিক দৰমহা দিয়া হ'ব এতিয়াৰ পৰা আৰু তাৰ লগতে ইয়াত স্পষ্টভাৱে কোৱা হৈছে যে নৰেন্দ্ৰ মোদীৰ লগতে ৰাজ্যৰ সকলো চৰকাৰে আগন্তক এক অক্টোবৰৰ পৰা ইতিপৰা সমগ্ৰ দেশতে লেবাৰ ক'ডৰ নিয়ম কাৰ্যকৰী কৰাৰ নিৰ্দেশ আগবঢ়াইছে আৰু দেশত যদি লেবাৰ ক'ড কাৰ্যকৰী হৈ যায় তেন্তে অফিচত কাম কৰা তেন্তে অফিচত যিসকল লোকে কাম কৰাৰ পদ্ধতিৰ পৰিৱৰ্তন আহিব সেই কথা নিশ্চিত হৈ পৰিল কিয়নো নতুন নিয়ম কৰ ইতিমধ্যে কাৰ্যকৰী হ'লে কামৰ সময় বাঢ়িব পাৰে কিন্তু সলনি হৈ যাব কামৰ ষ্টাইল আনকি ত্ৰিছ মিনিটতকৈ বেছি কাম কৰিলে অতিৰিক্ত সময় টকা কৰ্মচাৰীৰ দৰমহা লাভ কৰিবলৈ সক্ষম হ'ব অধিক দৰমহা লাভ কৰিব আৰু লেভাৰ ক'ডৰ নিয়ম অনুসৰি কোনো ধৰক কৰ্মীকে দৈনিক পাঁচ ঘণ্টাতকৈ অধিক কামত খটোৱা কৰিব নোৱাৰিব সংস্থাই আৰু কামৰ মাজত দিব লাগিব ত্ৰিছ মিনিটৰ প্ৰত্যেকটো বিৰতি আৰু নিয়ম অনুসৰি কোনো কৰ্মচাৰীয়ে সপ্তাহত আঠচল্লিছ ঘণ্টা কাম কৰিব লাগিব আৰু কোনো ক ব্যক্তিয়ে যদি এই দৈনিক আঠ আঠ ঘণ্টা কাম কৰে তেন্তে তেওঁ সপ্তাহত ছয় দিন কাম কৰিব লাগিব আৰু সপ্তাহত যদি চাৰিদিন কোনো কৰ্মচাৰী ইতিমধ্যে বাৰ ঘণ্টাতকৈ কাম কৰে তেন্তে তিনিদিন ছুটী লাভ কৰিবলৈ সক্ষম হ'ব এতিয়াৰ পৰা আৰু নতুন নিয়ম অনুসৰি কৰ্মচাৰীৰ বেছিক দৰমহা পাব বৃদ্ধি পাব এটা বহুতে ভাল খবৰ আহি পৰিছে বহুতে ডাঙৰ খবৰটো এই মুহূৰ্তত আহি পৰিছে কিয়নো কৰ্মচাৰীসকলৰ যি বেছিক দৰমহা আছে সেই বেছিক দৰমহা এতিয়াৰ পৰা বৃদ্ধি পাব বেছিক দৰমহাৰ মুঠ দৰমহাৰ আধাশত দৰমহা হ'ব লাগিব পি এফৰ গেছুৱেটিভাৱে অধিক ধন কৰ্তন কৰা হ'ব এতিয়া হাতলৈ কম টকা আহিব আৰু কিন্তু ভৱিষ্যত অৱসৰ সময় অধিক টকা লাভ কৰিব এটা বহুতে ডাঙৰ খবৰ আহি পৰিছে কিয়নো কৰ্মচাৰীসকলৰ অৱসৰ সময় অধিক টকা অধিক সময় ইতিমধ্যে বৃদ্ধি কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু যি দৰমহা বৃদ্ধি হোৱাৰ অৱসৰ সময় অধিক হ'ব এইসমূহত বৃহৎ ঘোষণা কৰিছে চৰকাৰ আজি পোহন দিয়াৰ পাছত সেই মুহূৰ্তত আন এটা ডাঙৰ খবৰ মুকলি আছে এটা ভয়ানক খবৰ কিয়নো ইতিমধ্যে সংসদৰ অধিৱেশনত শাসক বিৰোধী সংঘাত আৰু ভয়ংকৰ প্ৰয়ময়ৰ সংঘাত লগতে কৈছে পানীত পৰিল ৰাইজৰ এশ তেত্ৰিছ কোটি টকা লগতে কৈছে সংকটৰ চলিত বৰ্ষকালীন অধিৱেশনৰ শাসক বিৰোধী অবিৰত ৰাজধানী সংঘটৰ ফলত ব্যাপক ঘাট পৰিলক্ষিত হৈছে শনিবাৰে ইতিমধ্যে চৰকাৰৰ সূত্ৰই প্ৰকাশ কৰা মতে এশ তেত্ৰিছ কোটিৰো অধিক ৰাজকোষনীয়াৰ ফলই অপব্যয় হয় আৰু বিগত জুলাইৰ ঊনৈছ তাৰিখে সংসদবৰ্যকালীন অধিৱেশন আৰম্ভ হোৱাৰ পূৰ্বেই কংগ্ৰেছৰ নেতৃতাধীন বিৰোধী উভয়ে সদনত বিভিন্ন ধৰণৰ বিষয়ৰ ওপৰত আলোচনা দাবী উখাপন কৰি সদনৰ হুলস্থূলীয়া পৰিৱেশ সৃষ্টি কৰি আছে আৰু যোৱা ইতিমধ্যে ঊনৈছ জুলাইৰ পৰা ত্ৰিছ জুলাইলৈকে লোকসভা পৰিচালনা হ'ব লাগিছিল চৌৱন্ন ঘণ্টাৰ কাৰণে কিন্তু ইয়াৰ বিপৰীতে মাত্ৰ সাত ঘণ্টাৰ কাৰণে লোকসভা পৰিচালনা হৈছে আনহাতে ৰাজ্যসভাৰ পৰিচালনা হ'ব লাগিছিল প্ৰায়পোন্ন ঘণ্টাৰ কাৰণে কিন্তু চলিছে মাত্ৰ ইতিমধ্যে এঘাৰ ঘণ্টাৰ কাৰণে চৰকাৰৰ সূত্ৰই জানিবলৈ দিয়া মতে ইতিমধ্যে মতে কোনো সংসদৰ উভয় সদন এই সময়ছোৱাত চলিব লাগিছিল এশ সাত ঘণ্টাৰ কাৰণে চলিছে ওঠৰ ঘণ্টাই কাৰণ ফলত ইতিমধ্যে হুলস্থলীয়া পৰিৱেশ আৰু সৃষ্টি হৈছে এশ এশ তেত্ৰিছ কোটি টকা ইতিমধ্যে বৰবাদ হয় উল্লেখযোগ্য যে কিছুদিনৰ আগতে ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে সংসদৰ কাম কাজৰ চলিবলৈ নিয়াৰ চলাই নিয়াৰ দি দিয়াৰ কংগ্ৰেছক সুধাৰ সমালোচনা কৰিছিল আৰু বিৰোধীৰ ইতিমধ্যে ফোন টেপিং আৰু বিতৰ্কিত কৃষি আইন ক'ভিড নাইণ্টিনৰ মহামাৰী আদি বিভিন্ন বিষয়ত ইতিমধ্যে সংসদৰ মছজিদ আলোচনা দাবী উখাপন কৰি সদনৰ ভিতৰতে বাহিৰৰ প্ৰতিবাদ সাব্যস্ত কৰি আহিছে আৰু আগষ্টৰ তেৰ তাৰিখলৈ ইতিমধ্যে চাবলগীয়া অধিৱেশনৰ বাকী থকা দিনকেইটা এতিয়া কি আৰু সেয়া হৈ পৰিছে সেয়া প্ৰশ্নৰ বিষয় হৈ পৰিছে